ভোট জলকীয়াৰ আচাৰ কাৰ কাৰ প্ৰিয় বাৰু আৰু মোৰ ঘৰত ইমানকৈ ভোট জলকীয়া লাগিছে আচাৰ নবনকৈ থাকিব পাৰি জানো নোৱাৰি নহয়নে সেয়ে বোলো আজি মই আচাৰটোকে দি দিওঁ লাষ্ট ভিডিঅ'ত দেখুৱালোঁ মই ছিঙি মেলি ধুই মেলি শুকুৱাইছিলোঁ ৰ'দত তাৰ পাছতে মই একদম ধুনীয়া শুকান হোৱাৰ পাছতে মিহি মিহিকৈ কাটি ল'ব লাগিব তাৰ আগতে মই কি কৰি লৈছোঁ গ্লাছৰ জাৰ এটা লগতে মিঠাতেল অকণমান গৰম কৰি লৈছোঁ তাৰ পাছতে ইয়াতে এটা এটাকৈ গোটেইখিনি ভোট জলকীয়া মিহি মিহিকৈ কাটি লৈছোঁ এয়া দেখিছে মই খুব ধুনীয়াকৈ সাৱধানেৰে কেঁচিৰ সহায়েৰে কাটিছোঁ আপোনালোকে এনেকৈ কাটিব লগতে হাতত গ্ল'ভছ ব্যৱহাৰ কৰিব যদি নতুনকৈ কাটিছে আৰু ইয়াতে দিছোঁ নিমখ আৰু হালধি কিছুমান মানুহে পাঁচফোৰণ দিয়ে তেলত কিন্তু মই বেয়া পাওঁ সেইকাৰণে মই দিয়া নাই আপোনালোকে যদি বেলেগ মছলা কিবা দিব বিচাৰে দিব পাৰে কিন্তু এনেকৈ ছিম্পলকৈ ৰাখি থ'লে দালি ভাত বা যিকোনো মাংস হওক যিয়ে নহওক খাই খুব ভাল লাগে কাৰণ তেলটোতে গোটেইখিনি ফ্লেভাৰ আহি যায় এয়া দেখিছে গোটেইখিনি ভালকৈ মিক্স কৰি দিলোঁ তাৰপাছতে এয়া জাৰ একদম শুকান ধুই মেলি শুকাই থোৱা জাৰ তাতে দি দিছোঁ পানী অকণমানো যাতে নপৰে আপোনালোকে সাৱধানে আচাৰটো দিব পানী পৰিলে আচাৰখিনি বেয়া হৈ যোৱাৰ চান্স থাকে যিকোনো আচাৰ চ' ইয়াতে গোটেইখিনি তেল মছলা গোটেইখিনি মই ভালকৈ দি দিছোঁ আৰু ওপৰৰ পৰা টিছু পেপাৰ এখনেৰে ভালকৈ মচি ল'ম জাৰটো ভালদৰে মচি লৈ ৰ'দত দিব দুদিনত আচাৰ খাব পৰা হৈ যাব আপোনালোকে আশা কৰোঁ আজিৰ ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব জনাবলৈ নাপাহৰিব